হেল্ল' এভৰিওৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুস্থ আছে বুলি। আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আজি হৈছে ৰেচিপিটো মিল্ক বিস্কুট, গাখীৰৰ পৰা বনোৱা বিস্কুট। খাবলৈ খুব টেষ্টি হয়, বিৰাটেই ভাল লাগে কৈছোঁ নহয়। দেখিবলৈও কি ধুনীয়া হৈছে চাওকচোন, চাওক কি ধুনীয়া হৈছে। আৰু খুব কম সময়তে আৰু খুব কম বস্তুৰে আপোনালোকে বনাব পাৰিব এই বিস্কুটটো। এয়া চাওকচোন, খাই ঘৰৰ মানুহে খুব বেছি ভাল পাব। এয়া চাওক কি ধুনীয়া হৈছে বিস্কুটখিনি, খুব কম বস্তুৰে আৰু একেবাৰে সহজতে আপোনালোকে এই বিস্কুটটো বনাব পাৰিব। তো বেছি দেৰি নকৰি মইনো কেনেকৈ বনালোঁ বলক তেতিয়া ৰেচিপি মাজলৈ যাওঁ। এয়া মই ডাঙৰ বাতি এটা লৈছোঁ, তাতে এক কাপ ময়দা লৈছোঁ। আপোনালোকে কাপৰ সহায়তো সেই জুখি ল'ব পাৰে যদি এনেকুৱা মেজাৰমেণ্ট জোখা কাপ নাথাকে। এয়া মই ডাঙৰ চামুচেৰে এক চামুচ চুজি দিছোঁ। চুজিটো দিলে খাবলৈ বিস্কুটটো বৰ ধুনীয়া হয়। এতিয়া মই এই ডাঙৰ চামুচখনেৰে দুচামুচ ইয়াতে পাউডাৰ গাখীৰ দিম। পাউডাৰ গাখীৰটো দিলেহে ইয়াৰ মেইন বিস্কুটটো যিটো আমি বনাম, যিহেতুকে মিল্ক বিস্কুট হয়, তেতিয়াহে ইয়াৰ খাবলৈ আচল টেষ্টটো ওলাব। তো পাউডাৰ গাখীৰ দুচামুচ ডাঙৰ চামুচেৰে দিব, খাবলৈ বহুত তেতিয়া বেছি ভাল হয় বিস্কুটটো। এয়া মই ডাঙৰ চামুচে দুচামুচ দিলোঁ। এতিয়া মই ইয়াতে দুচামুচ পাউডাৰ চুগাৰ দিছোঁ। আপোনালোকে চেনিটো গুড়ি কৰি ল'ব মিক্সিত, আৰু এক কাপ ময়দাত দুচামুচ চেনিয়ে পাৰফেক্ট হয়। যদি খাই বেছি ভাল পায় বেছিকৈ দিব পাৰে, তিনি চামুচমান দিব পাৰে, কিন্তু মই ডাঙৰ দুচামুচে দিছোঁ, ইমানটোৱে পাৰফেক্ট হয় চেনিটো। এতিয়া মই ইয়াতে এক চামুচ ইলাচি গুড়ি দিছোঁ, তেতিয়া ইয়াৰ খাবলৈ টেষ্টটো আৰু ভাল হ'ব। থাকিলে দিব, নিদিলেও কথা নাই। আৰু মই ইয়াতে এয়া দেখিছে ডাঙৰ চামুচেৰে এক চামুচ বাটাৰ দিছোঁ। বাটাৰ দুচামুচো দিব পাৰে, মই এক চামুচেই দিছোঁ, এক চামুচেই পাৰফেক্ট হয়। মই এতিয়া চামুচৰ সহায়ত গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এনেকৈ ভালদৰে আপোনালোকে মিক্স কৰি ল'ব গোটেইখিনি। এতিয়া মই হাতেৰে গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি ল'ম, মানে ময়ন কৰি ল'ম। এনেদৰে কৰি ল'লে তেতিয়া আমাৰ বিস্কুটকেইটা ভাল হ'ব। তো এনেকৈ আপোনালোকে হাতেৰে মিক্স কৰি পেলাই বান্ধি চাব, যদি বান্ধোতে বান্ধ খাই গৈছে তেতিয়া আমাৰ ময়নটো পাৰফেক্টলি হৈ গৈছে। যিহেতু আমি মিল্ক বিস্কুট বনাম, সেইকাৰণে আমাক গাখীৰ লাগিবই বান্ধিবৰ কাৰণে। এতিয়া মই অকণমান গাখীৰ দি লৈছোঁ ইয়াতে, গৰু গাখীৰ হয়। এতিয়া আমি এইটো ডো বনাই ল'ব লাগিব এটা ভালদৰে। এতিয়া আমি গাখীৰৰ সহায়ত এটা ডো বনাই ল'ম। খুব ভালদৰে ডোটো বনাব লাগিব যাতে আমি বিস্কুটকেইটা বনালে মানে পাছত ফাটি নাযায়। আৰু এটা কথা, মই আজি কোনো ধৰণৰ চ'ডা আৰু বেকিং পাউডাৰ নিদিয়াকৈ এই বিস্কুটকেইটা বনাম। তো ভালদৰে সেইকাৰণে আমি খুব মুঠি ল'ব লাগিব। তো মই এনেদৰে গাখীৰ দি পেলাই ডো এটা ভালকৈ বনাই ল'ম। এয়া চাওক, মোৰ ডোটো হৈ গ'ল। মই ভালদৰে মুঠি ল'লোঁ আৰু গাখীৰ থাকি গ'ল প্ৰায় 3-4 চামুচমানৰ ভিতৰতে হৈ গৈছে, ইমান গাখীৰ নালাগে। তো এইটো মোৰ ডোটো হৈ গ'ল। এতিয়া মই 10 মিনিটৰ কাৰণে এইটো ৰেষ্টত ৰাখি দিম, তাৰপাছত আমি এইটা বনাম। 10 মিনিট হৈ গ'ল। এতিয়া মই আকৌ অকণমান মুঠি লৈছোঁ ডোটো, আৰু এতিয়া মই আকৌ ভালদৰে অকণমান মুঠি ল'ম। ৰেচক এনেদৰে খিচখিচকৈ বুলি কয় যে, তেনেদৰে অকণমান খুব মুঠি ল'ম, তেতিয়া আমি বিস্কুটকেইটা বনালে ফাটি নাযায় আৰু বিস্কুটকেইটা ধুনীয়া হ'ব। তো এনেদৰে খুব অকণমান মুঠি ল'ব শ্লেপখনলৈ আনি, যিমানে মুঠিব সিমানে বিস্কুটকেইটা খাবলৈও ভাল হ'ব আৰু ফাটিও নাযায়, ধুনীয়া হ'ব দেখাত। মই এনেদৰে দীঘলকৈ কৰি ল'লোঁ। তো এতিয়া মই ছুৰীৰ সহায়ত এনেকৈ দীঘলকৈতো আপোনালোকে কৰিব জানিবই, তো এনেদৰে মই দীঘলকৈ কৰি লৈছোঁ আৰু সৰু সৰুকৈ ছুৰীখনৰ সহায়ত কাটি লৈছোঁ বলছবোৰ বনাই ল'বৰ কাৰণে বিস্কুটৰ। এনেকৈ কৰি ল'লে সুবিধা হয় আমাৰ বলছকেইটা বনাবৰ কাৰণে, গোটেইখিনি এটা চাইজতে হয় তেতিয়া বিস্কুটকেইটা। তো এনেদৰে আপোনালোকে কাটি ল'ব, তেতিয়া বনাবলৈ সুবিধা হয়। মোৰ কাটি হৈ গ'ল। এতিয়া মই সৰু সৰুকৈ বিস্কুটকেইটা
বনাই ল'ম বলছকেইটা। এয়া চক এনেকৈ শ্লেপখনতে মই হাতৰ সহায় হাতখনেৰে এনেকৈ কৰি লৈছোঁ গোল গোলকৈ। এয়া চক আমাৰ হৈ গৈছে, ইমান সহজতে হৈ গৈছে, দেখিছেনে? তো এনেদৰে মই গোটেইখিনি বিস্কুট বনাই ল'ম। যেনেকৈ আমি পেৰাটো বনাওঁ তেনেদৰেই হয়, এনেদৰে গোটেইখিনি আমি বিস্কুট বনাই ল'ম। এয়া চক মোৰ বিস্কুটকেইটা বনাবৰ কাৰণে ৰেডি হৈ গ'ল, কি ধুনীয়া হৈছে দেখাত। পেৰা যেনেকৈ শ্বেপ দিয়া হয় তেনেদৰে মই শ্বেপ দি লৈছোঁ, প্ৰায় 43টামান হ'ল। এতিয়া আমি এইকেইটা বেক কৰিব লাগিব। মই ডাঙৰ থাল এখন লৈছোঁ, তাতে অকণমান ৰিফাইন সানি পেলাই গ্ৰীজ কৰি ল'লোঁ। তাৰপাছত এটা এটাকৈ মই বিস্কুটকেইটা দি দিম, অকণমান গেপ ৰাখিম যিহেতু অকণমান বিস্কুটকেইটা ফুলে। তো এনেদৰে মই গোটেইখিনি বিস্কুট ইয়াত এবাৰতে মই বনাই ল'ম, অকণমান গেপ ৰাখি ৰাখি। এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ গেছত, গৰম হ'বৰ কাৰণে দিছিলোঁ 10 মিনিটৰ কাৰণে, আৰু ষ্টেণ্ড এডাল দি দিছোঁ। আৰু এয়া মই বিস্কুটকেইটা পাতি দিছোঁ থালখন দি পেলাই। এনেদৰে আমি কেৰাহীতে বনাম, আপোনালোকে কুকাৰতো বনাব পাৰে যদি সুবিধা হয়। এনেদৰে আমি গেছতে বনাম, আৰু এইকেইটা আমি 20 মিনিটৰ কাৰণে হ'বলৈ দিম। 20 মিনিটত পাৰফেক্টলি হৈ যায় বিস্কুটকেইটা। এতিয়া আমি ওপৰত এটা চৰিয়া দি দিম যাতে ইয়াত কোনো ধৰণৰ হাৱাটো নোসোমায়। 20 মিনিটৰ পাছত আমি চেক কৰি চাম আমাৰ বিস্কুটকেইটা ৰেডি হ'ল নে নাই, কিন্তু ৰেডি হৈয়ে যাব অলৰেডি। 20 মিনিট হৈ গ'ল, আমি এতিয়া আমাৰ বিস্কুটকেইটা চেক কৰি চাম হৈছে নাই। এয়া চাওক, আমাৰ বিস্কুটকেইটা হৈয়ে গৈছে। আৰু মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ, গোটেইকেইটা একেবাৰতে বনাই ল'লোঁ, কোনো এটা ফাটি যোৱা নাই। ভালদৰে চাই লওক আপোনালোকে, মই ওচৰৰ পৰা ভালদৰে দেখাই দিছোঁ, কি ধুনীয়া হৈছে আমাৰ এইকেইটা মিল্ক বিস্কুট। আপোনালোকে ঘৰতে সহজতে বনাই ল'ব পাৰে, খাবলৈও বিৰাটেই টেষ্টি হয়। তো আমাৰ বিস্কুটকেইটা 20 মিনিটত ধুনীয়াকৈ ৰেডি হৈ গ'ল। এয়া চাওক আমাৰ বিস্কুটকেইটা বনাই হৈ গ'ল, কি ধুনীয়া হৈছে দেখিবলৈ, দেখিছেনে? অকণো ফটা নাই, দেখাতে ইমান ধুনীয়া হৈছে, হয়নে বাৰু কওকচোন? ইমান ধুনীয়া হৈছে দেখিবলৈ, খাবলৈও বিৰাটেই টেষ্টি হয়। আপোনালোকে ঘৰত এদিন ট্ৰাই কৰি চাব, ইমান ধুনীয়া হৈছে বিস্কুটকেইটা। আপোনালোকৰ বাৰু দেখি খাওঁ খাওঁ লাগিছেনে? তো আপোনালোকে এদিন এই বিস্কুটখিনি বনাই চাওক, খাই খুব বেছি ভাল পাব। আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো অন কৰি থ'ব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব। টেক কেয়াৰ এণ্ড বাই বাই।